ডিফাৰেন্সিয়েশ্যনৰ চেইন ৰুলৰ এটা প্ৰব্লেম লৈছো ইয়াতে কোৱেশ্চনত দিয়া আছে এটা ফাংচন y আৰু এই y ফাংচনটো হৈছে এটা কম্পোজিট ফাংচন কাৰণ এই y ফাংচনৰ ভিতৰত আৰু এটা ইনাৰ ফাংচন সোমাই আছে সো এই প্ৰব্লেমটো সলভ কৰোতে ডিফাৰেন্সিয়েশ্যনৰ চেইন ৰুল ইউজ কৰিব লাগিব নাও চেইন ৰুল ইউজ কৰি এই প্ৰব্লেমটো সলভ কৰাৰ আগতে আনসাৰটো কিদৰে আগতে উলিয়াই ল'ব পাৰি তাক শিকাই দিছো ইয়াতে পাৱাৰ ৰুল ইউজ কৰা 100 into 2 কিমান হ'ব 200 দেন এইখিনি লিখা 2x squared plus 3x minus 4 দেন 100 ৰ পৰা 1 কমি যাব কিমান থাকিব 99 দেন ইনটু এই যেটো ইনাৰ ফাংচন আছে এই ইনাৰ ফাংচনটো ডেৰিভেটিভ লিখি দিয়া ইয়াৰ ডেৰিভেটিভ কিমান হ'ব যে 2x squared ৰ ডেৰিভেটিভ 4x দেন প্লাস 3x ৰ ডেৰিভেটিভ 3 সো এইটোৱে হৈছে আমাৰ আনসাৰ নাও এই প্ৰব্লেমটো ডিফাৰেন্সিয়েশ্যনৰ চেইন ৰুল ইউজ কৰি সলিউশনটো দেখাই দিছো যে ডিফাৰেন্সিয়েশ্যনৰ চেইন ৰুলটো কি আছিল যে dy by dx is equal to dy by du into du by dx এই প্ৰব্লেমটোত এটা ইনাৰ ফাংচন ইনক্লুড হৈ আছে এই ইনাৰ ফাংচনটো কি যে 2x squared plus 3x minus 4 ইয়াত আমি u বুলি ধৰিম so let u equals 2x squared plus 3x minus 4 এতিয়া এই ইনাৰ ফাংচনটোৰ ডেৰিভেটিভ উলিওৱা du by dx is equal to কিমান হ'ব ইয়াৰ ডেৰিভেটিভ যে 4x plus 3 so ফৰ্মুলাত লাগা এই পাৰ্টটো আমি পাই গলো যে du by dx এতিয়া উলিয়াব লাগে dy by du dy by du is equal to d by du y মানে কি আছিল y মানে আছিল এইখিনি যে 2 into এইখিনি পাৰ্ট আমি কি ধৰিছো এইখিনি পাৰ্ট u ধৰিছো সো u to the power 100 so 2 into u to the power 100 ইয়াৰ ডেৰিভেটিভ কিমান হ'ব with respect to u যে 100 into 2 200 then u to the power 99 এতিয়া চেইন ৰুলৰ ফৰ্মুলাটো ইউজ কৰি দিও dy by dx is equal to dy by du into du by dx dy by du আমি কিমান পালো যে 200 into u to the power 99 then du by dx পাইছিলো 4x plus 3 4x plus 3 now u ৰ ঠাইত আমি জি ধৰিছিলো হেতু বহাই দিম so 200 into u মানে কি আছিল 2x squared plus 3x minus 4 power কিমান 99 into 4x plus 3 so এইটো হৈছে required answer যেটো আগতীয়াকৈ গম পাব পাৰি আজিৰ বাবে ইমানেই thank you